লাগিছে আজি? কেনেকুৱা লাগিছে আজি? কেনেকুৱা লাগিছে? ভাল লাগিছে। ভাল লাগিছে। কি কি খাবা? আজি পুৰা আপিন পুৰা আপিনৰ লগত খাবি। খাবা। ভাল লাগিছে। ভাল লাগিছে। অ। কেনেকুৱা লাগিছে? ধুনীয়া লাগিছে, আমাৰ ভাল লাগিছে প্ৰগ্ৰামটো। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে আজি ওলাই। ভাল লাগিছে। কি কি খালে? আ? কি খালে এতিয়ালৈকে? পুৰা আপিন। খালে। পুৰা ঘৰ আৰু চাই। নিচা লাগিছে নাই? নিচা নাই লগা ইমান। কোৱা হোৱা নাই। হা? কি? এতিয়ালৈকে নিচা লাগিলে নহ'ব নহয়, নাচিম কেনেকা? অহ। দেবি নে? কিমান দিনৰ পৰা অপেক্ষা থাকে এই ঋতু আহিব? আহিব এমাহৰ আগৰ পৰা অপেক্ষা কৰি থাকো বাৰু। মনত ভাল লাগে? বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। ক'ৰ পৰা আহিছে? যিহেতু আজি ফাগুনৰ প্ৰথমটো বুধবাৰ আৰু প্ৰথমটো বুধবাৰত সাজু হৈছে মিচিং জনগোষ্ঠীয় লোকসকলে, তেওঁলোকে আজি আলি আই লৃগাং উদযাপন কৰিব আৰু বিশেষকৈ এই দিনটোতে তেওঁলোকে সূৰ্যৰ চন্দ্ৰক সাক্ষী কৰি তেওঁলোকে বীজ ৰোপণ কৰিব, বছৰটো মংগল কামনা কৰিব। আমি দেখুৱাইছোঁ গহপুৰ হাইস্কুলৰ সমগ্ৰ পৰিৱেশ। এবাৰ সাজু লৈ আহিছে, কেনেকুৱা লাগিছে পৰিৱেশটো দেখি আপোনাৰ? আজি আমাৰ মিচিং ভাই বন্ধুসকলৰ যি জনজাতীয় আজি কৃষিভিত্তিক উৎসৱ, এই উৎসৱৰ নিজকে উপস্থিত হ'বলৈ পাই যথেষ্ট ভাগ্যৱান বুলি ভাবিছোঁ। যিহেতু গহপুৰ সমষ্টিত আমাৰ অধিকাংশ আমাৰ মিচিং জনগোষ্ঠীয় ভাই বন্ধুসকলে দক্ষিণাঞ্চলত এই কৃষিভিত্তিক উৎসৱ নিজৰ স্থানত পাতিছিল, কিন্তু এইবাৰ গহপুৰৰ মাজমজিয়াত চেণ্ট্ৰেল গহপুৰৰ এইবাৰ চেণ্ট্ৰেলি আলি আই লৃগাং পাতিছে সমষ্টিৰ ভিত্তিত। এয়া গহপুৰ সমষ্টিৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কাৰণে এক আখৰ বতৰা কঢ়ি আহি চলিয়াই আনিছে। আমাৰ বিভিন্ন